লাহে লাহে তল পৰিছে এছআই জুনমণিৰ আভাৰ মৃত্যুৰ খবৰ। ৰাইজেও লাহে লাহে ধৰিবলৈ আৰম্ভ কৰিছেই। এশ দিন অতিক্ৰম কৰিছে জুনমণিৰ আভাৰ মৃত্যুৱে। আৰক্ষীৰ তদন্ত হ'ল, CIDয়ে বিশেষভাৱে তদন্ত কৰিলে। অৱশেষত চৰকাৰে CBIক অৰ্পণ কৰিলে সমগ্ৰ বিষয়। লাভলী কাটিয়াৰে তদন্ত কৰিলে। কি পালে CBIয়ে? জুনমণিৰ মৃত্যু দুৰ্ঘটনা, আত্মহত্যা নে হত্যা? CBIৰ অভিযোগনামালৈ আশাৰে ৰৈছে জুনমণিৰ পৰিয়ালে। অৱশেষত CBIয়ে দাখিল কৰিলে এছআই জুনমণিৰ আভাৰ প্ৰথমটো গোচৰৰ অভিযোগনামা। লখিমপুৰত ৰুজু হোৱা 96/2023ৰ গোচৰটোৰ অভিযোগনামা দাখিল। CBIৰ অভিযোগনামাত কাৰ কাৰ নাম? এক, নূৰ মহম্মদ ওৰফে কালিয়া। দুই, আজিজুৰ ৰহমান। তিনি, ৰিয়াজুল ইছলাম। চাৰি, মজিবুৰ ৰহমান। আজগৰ আলীৰ মাতৃ আমিনা খাতুনে প্ৰায় নগৰাকী লোকক নগৰাকী লোকৰ বিৰুদ্ধে অভিযোগ আনি লখিমপুৰ সদৰ আৰক্ষী থানাত এখন গোচৰ তৰিছিল আৰু সেই গোচৰটোৰ ওপৰতে আচলতে CBIয়ে তদন্ত আৰম্ভ কৰিছিল। যিখন যি গোচৰটোত আচলতে জুনমণিৰ আভাস সমন্বিতে প্ৰায় নগৰাকী লোকৰ আচলতে নাম তাত সন্নিৱিষ্ট হৈ আছিল, কিন্তু দেখা গৈছিল যে CBIয়ে হওক, তাৰ পূৰ্বে CIDয়ে হওক, তেওঁলোকে পুংখানুপুংখভাৱে যি তদন্ত প্ৰক্ৰিয়া, এই তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছিল। আমি এটা কথা আজি উল্লেখ কৰিব বিচাৰিছোঁ, যি FIR আমেনা খাতুনে আচলতে দাখিল কৰিছিল, সেই FIRত কিন্তু আজি যি চাৰিগৰাকী লোকক অভিযুক্ত কৰা হ'ল তাৰ ভিতৰত মজিবুৰ ৰহমানৰ নামটো কিন্তু সেই সময়ত FIRত উল্লেখ নাছিল। কিন্তু CBIৰ তদন্ত প্ৰক্ৰিয়াত যাৱতীয় তথ্য আচলতে লাভ কৰাৰ পিছতে মজিবুৰ ৰহমান নামৰ এই লোকজনকো আচলতে গ্ৰেপ্তাৰ কৰিছে। তাৰ সমান্তৰালভাৱে দেখা গৈছিল প্ৰায় নগৰাকী লোকৰ ভিতৰত এই তিনিগৰাকী আচলতে FIRত নাম থকা আৰু এগৰাকী FIRত নাম নথকা তদন্ত প্ৰক্ৰিয়াত তেওঁ আহিছে। আচলতে তেওঁ এই মুহূৰ্তত CBIৰ আচলতে চাৰ্জশ্বীটত অভিযুক্ত হিচাপে প্ৰমাণ হৈছে। গতিকে যদি দেখা যায় বাকী যিসকল লোক FIRত উল্লেখ আছিলে তেওঁলোক এতিয়া ক'ত আছে? আচলতে তেওঁলোকৰ অধিকাংশ ইতিমধ্যে জামিন লাভ কৰিছে আৰু যোৱা এটা সপ্তাহৰ ভিতৰত তেওঁলোকে আচলতে মুকলি আকাশৰ তললৈ ওলাই আহিছে। তাৰ বিপৰীতে এই যি চাৰিগৰাকী অভিযুক্ত আচলতে CBIৰ অভিযোগনামাত উল্লেখ কৰা কিন্তু জুনমণিৰ মৃত্যুৰ লগত এওঁলোক কেনেকৈ অভিযুক্ত হ'ল? এওঁলোকেই হত্যা কৰিছিল নেকি জুনমণিক? অপেক্ষা কৰিব লাগিব আৰু কেইটামান দিন। হয়, নিশ্চয়কৈ ক'ব লাগিব। জুনমণিৰ আভাৰ মৃত্যুৰ সন্দৰ্ভত লখিমপুৰত এটা, নগাঁও সদৰত এটা, জখলাবনা আৰক্ষী থানাত দুটা, সৰ্বমুঠ চাৰিটাকৈ গোচৰ ৰুজু হৈছিলে। আৰু ইয়াৰ ভিতৰতে লখিমপুৰ আৰক্ষী থানাত যি গোচৰ ৰুজু কৰিছিলে 96/23, এই গোচৰৰ অভিযোগনামা ইতিমধ্যে CBIয়ে দাখিল কৰিছে। জখলাবন্ধা থানাত ৰুজু হোৱা দুটিকৈ গোচৰ আৰু নগাঁও সদৰ থানাত ৰুজু হোৱা এটি গোচৰ, সৰ্বমুঠ তিনিটা গোচৰৰ অভিযোগনামা CBIয়ে হয়তো এসপ্তাহৰ ভিতৰতে দাখিল কৰিব। গতিকে ইয়াৰ পিছত আৰু গোটেই ঘটনাটো পোহৰলৈ আহিব জুনমণিৰ আভাৰ মৃত্যুৰ সঠিক ৰহস্য, কাৰণ এতিয়াও জখলাবন্ধা আৰক্ষীৰ নিৱেশত পঞ্জীয়ন হোৱা দুটা গোচৰৰ অভিযোগনামা দাখিল কৰিবলৈ বাকী আছে CBIৰ। হয়তো এসপ্তাহৰ ভিতৰত গোচৰ নম্বৰ 86/2023, 87/2023ৰ গোচৰৰ চাৰ্জশ্বীট দাখিল কৰিব কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থা CBIয়ে। কলিয়াবৰৰ পৰা গোলাপ শইকীয়া আৰু লখিমপুৰৰ পৰা শ্বাহাবুদ্দিন আহমেদৰ ৰিপৰ্ট, আছাম টকছ।